নমস্কাৰ আপোনালোকে গম পাইছে এছ এছ চি যদি ফিজিকেল আৰম্ভ হৈছে আৰু যিসকলৰ অতি সোনকালে আছে মানে এইকেইদিনতে আছে তেওঁলোকে আমি শুভেচ্ছা জনাইছোঁ ভালকৈ একজামটো দিব মানে ফিজিকেলটো দিব আৰু পি এছ টি পি ই টি ক্লিয়াৰ কৰি আহিব তাৰ কাৰণে আপোনালোকে দুই এখন কাগজৰ দৰকাৰ হ'ব অবি চি কাষ্টৰ কাৰণে আমি দুটামান ডকুমেণ্টৰ কথা ক'ম অ বি চি যদি আপুনি কাষ্টৰ হয় তেন্তে আপোনাক এন চি এল লাগিব যিখন নন ক্ৰিমিলেয়াৰ বুলি কয় সেইখন আপোনালোকে আপোনাৰ যিটো চাৰ্কল অফিচ থাকে চাৰ্কুল অফিচত গৈ এপ্লাই কৰিব লাগে মানে চক্ৰ বিষয়াৰ সৈতে যোগাযোগ কৰি আপোনালোকে সেইখন এপ্লাই কৰিব লাগিব আৰু সেইখন ওলাওঁতে অকণমান সময় লাগে যিহেতু এটা দীঘলীয়া প্ৰচেছ থাকে যিসকলে এতিয়ালৈকে উলিয়াই পোৱা নাই তেওঁলোকে অতি সোনকালে উলিয়াই লওক কোনো কোনো চেণ্টাৰত সেইখন বিচাৰে কোনো কোনো চেণ্টাৰত নিবিচাৰে মানে ফিজিকেল য'ত হ'ব তাতে কিছুমানে বিচাৰে কিছুমানে নিবিচাৰে কিন্তু আপোনালোকে উলিয়াই লোৱাটো ভাল পিছলৈ সেইখন কম্পালচৰি সকলোকে লাগিব প্ৰথম কথা আপোনালোকে এনচেলখন লাগিব আপোনালোকৰ এনচেলখন কেনেকৈ বনাব লাগে তাৰ ভিডিঅ' মই আগতে বনাই ৰাখিছোঁ লিংক মই দি দিছোঁ আপোনালোকৰ তাতে অকণমান চাই ল'ব তাৰপিছত আপোনাক কি লাগিব এনচেলখন হোৱাৰ পিছত আপোনাক চেণ্ট্ৰেল যিখন অ বি চি কাষ্ট হয় চেণ্ট্ৰেল অ বি চি কাষ্টখন লাগিব সেইখনৰ কাৰণে আপোনাক এনচেলখন লাগিব এনচেলত যিটো নাম্বাৰ থাকে ৰিজলিউচন নাম্বাৰ সেইটো আপোনাৰ চেণ্ট্ৰেল কাষ্টখনত বঢ়াই দিব সেইটো এটা হৈছে আপোনাৰ মেইন ডকুমেণ্ট অবি চিৰ কাৰণে তাৰপিছত হাইট আৰু চেষ্টৰ কাৰণে আমাক অসমৰ যিখন ৰিলেক্সেশ্যন পোৱা যায় অসমৰ কাৰণে সেইখন লাগিব সেই ফৰ্মেটবিলাক আপোনালোকে যিটো অফিচিয়েল নটিফিকেশ্যন আছিলে এছ এছ চি যিটো দুহেজাৰ একৈছৰ তাতে আপোনালোকে পাই যাব ফৰ্মেটকেইটা প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব ডি চি অফিচত গৈ খুবদিনকৈ সম্পূৰ্ণ কৰিব লাগিব ডি চি আপোনালোকে পি এ সৈতে যোগাযোগ কৰি সেইখন ফিল আপ কৰিব লাগিব প্ৰথম কথা আপোনাৰ এতিয়া মেইন কামটো হৈছে এন এল এখন এপ্লাই কৰে এন চি এখন আপোনালোকে চাৰ্ক'ল অফিচত যাওঁ তাতে গৈ এপ্লাই কৰি দিয়ক তাৰপিছত আপোনালোকে বাকী পি ডি এফকেইটা উলিয়াই ল'ব প্ৰিণ্ট আউট কৰি তাৰপিছত ফৰ্ম ফিল আপ কৰি ল'ব সেইকেইটা ফিল আপ কৰি ল'লে আপোনাৰ হৈ যাব সেই দুটা মেইন ডকুমেণ্ট অবি চিৰ কাৰণে এন চি এলখন আৰু চেণ্ডেল কাজখন তাৰপিছত আপুনি হাইট আৰু চেচটো ৰিলেক্সেশ্যনৰ কাৰণে সেইখন আপোনাক লাগিব আৰু এই ডকুমেণ্ট লৈ যোৱাৰ কাৰণে যোৱাবাৰ যথেষ্ট লোকক বাহিৰলৈ পঠাই দিছে আকৌ দুদিনৰ পিছত জমা দিব দিছে কাগজখন ফিজিকেল হৈ যোৱাৰ পিছত আকৌ জমা দিব দিছে সেইটো কাৰণে আপোনালোকে ভেজাল নকৰাকৈ এবাৰতে লৈ যাব আৰু ডমিচাইল আৰু পি আৰ চিৰ কথা বহুতে সুধি আছে যে মোক পি আৰ চি আছে ড'মিচাইল লাগিব নেকি ডমিচাইল আছে পি আৰ চি লাগিব নেকি যেতিয়া আপোনালোকে ভৰ্তি আপোনাৰ সম্পূৰ্ণ হ'ব মেইন চাকৰিৰ কাৰণে ড'মিচাইলখন লাগে আৰু যেতিয়া ফিজিকেল দিব তেতিয়া আপোনালোকে পি আৰ চিখন দিও চলাব পাৰিব কিন্তু ড'মিচাইখন তেওঁলোকে বেছিকৈ বিশ্বাস কৰে যিখন মেজিষ্ট্ৰেট চাইন থাকিব সেইখন আপোনালোকে বনাই ল'ব পাৰে আগতীয়াকৈ আৰু বাকী যিবিলাক ডকুমেণ্ট লাগে সৰু সুৰা ডকুমেণ্ট সেইবিলাক আপোনালোকে যিবিলাক এপ্লাই কৰিলে দিছিলে সেইবিলাক লগত ৰাখিব আৰু ফটোগ্ৰাফ আৰু আইডেণ্টিটি প্ৰুফ সেইটো সকলোৱে জানে ফটোগ্ৰাফ আপোনালোকে ৰাখিব পাছৰ পৰা দহখন আপোনাৰ নিজৰ ফটো ৰাখিব পাছপৰ্ট ছাইজ আৰু যিটো আপোনাৰ আইডেণ্টিটি প্ৰুফ বা ড্ৰাইভিং লাইচেঞ্চ পান কাৰ্ড ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড তাৰপিছত যিকোনো এখন লৈ যাব আৰু অৰিজিনেলটো লগত লৈ যাব জেৰক্সটো লৈ যাব অৰিজিনেল লৈ যাব আৰু বাকী যিকেইটা ডকুমেণ্টৰ কথা মই ক'লোঁ সেইকেইটা জেৰেক্স আপোনালোকে লৈ যাব লগতে আপোনাৰ অৰিজিনেলকেইটা ল'ব লৈ যাব সেইকেইটা হৈছে অ' বি চিৰ কাৰণে আৰু নেক্সট আমি বাকীকেইটাৰ কাৰণে কেনেকৈ লাগিব সেয়া আমি জনাই দিম আৰু জেনেৰেলৰ কাৰণে কোনো কাষ্ট চাৰ্টিফিকেট নাথাকে জেনেৰেলে হাইট আৰু চেষ্টৰ কাৰণে সেইখন লৈ গ'লে হ'ল যিখন পি ডি এফ দিয়া আছে সেইটোও লৈ গ'লে হ'ল আৰু এছ টি এছ চিৰ কাৰণে আমি একেবাৰে কৈ দিওঁ ভিডিঅ'টো অকণমান দীঘলীয়া হ'ব আপোনালোকে চাই লওঁ এছ টি এছ চিৰ কাৰণে যিটো ফৰ্মেটত দিয়া আছে ফৰ্মে এটা দিয়া আছে অফিচিয়েল নটিফিকেশ্যনত সেই ফৰ্মটো তেওঁলোকে ফিল আপ কৰি লৈ লৈ হ'ল তেওঁলোকৰ যিখন ষ্টেট কাষ্ট চাৰ্টিফিকেট আছে সেইখন দি পেলাই পি এ ওচৰত দেখাব সেইখন জমা দিব জমা দি পেলাই আপুনি সেইখন ফিল আপ কৰি ল'ব পাৰে পি ডি এফটো আপুনি প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব তাত জমা কৰি সেই ফিল আপ করে ললেই আপনার কারণেও হয়ে যাব আর আপনারা কাস্টর কোনো প্রয়োজন নাই সেন্ট্রাল কাস্ট আপনার সেইখানে হয়ে যাব আর ও বি সিরে মো কল এনসেলন লাগবে সেন্ট্রেল কাস্ট লাগবে এস টি এস সির কারণে আপনার কোনো এন এনসেলের দরকার নেই সেই জমা দিলেই আপনারা সেন্ট্রেল কাস্ট পাই যাব আর বাকি সরসুক ডকুমেন্ট যা এপ্লাই করেছিল সেইখানে আপনি এস টি এস সি সকলে যাব জেনে কারণে কোনো কাস্ট সার্টিফিক না জেনেলে এনেক্সার লোক যখন হাইট আর শ্রেসরকারে লাগবে বাকি সরু ডকুমেন্ট নিজের লগত রাখব ফটো লাগবে আর বাকি ডকুমেন্টবাকি সেকালের জেরক্স রাখি লোক সেরকিটাই থ্রমুখ ডকুমেন্ট মেইন মেন ডকুমেন্ট সেই কেটে আর যদি কিন্তু এক্সট্রা লাগে যদি আপডেট আহে তেন্তে আমি আপোনালোকক জনাই দিম ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব য'সকলে এইবাৰ প্ৰথম দিব ফিজিকেল তেওঁলোকে যাতে দিব পাৰে আৰু ফিজিকেল আগত কি খাব লাগে কেনেকৈ কৰিব লাগে সেই বিষয়ে আমি নেক্সট আপোনালোকক জনাই দিম ধন্যবাদ